এই মুহূৰ্তত আমি নিউজ ডেস্কৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। শনিবাৰে পুৱা 8:34 অনুভূত হয় ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলা বুলি জানিব পৰা গৈছে। ভূগৰ্ভৰ পৰা 14 কিলোমিটাৰ গভীৰতাত ভূমিকম্পটোৰ অভিকেন্দ্ৰ। ভূমিকম্পটোৰ প্ৰাবল্য আছিল ৰিক্টাৰ স্কেলত 3.9। নগাঁও, মৰিগাঁও, কাৰ্বি আংলং, কলিয়াবৰ, হোজাই আৰু দলগাঁৱত কম্পন অনুভূত হয়। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। শনিবাৰে পুৱা 8:34 অনুভূত হয় ভূমিকম্পৰ এই জোকাৰণি। আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলা বুলি জানিব পৰা গৈছে। ভূগৰ্ভৰ পৰা 14 কিলোমিটাৰ গভীৰতাত ভূমিকম্পটোৰ অভিকেন্দ্ৰ। ভূমিকম্পটোৰ প্ৰাবল্য আছিল ৰিক্টাৰ স্কেলত 3.9। আৰু এই কম্পন নগাঁও, মৰিগাঁও, কাৰ্বি আংলং, কলিয়াবৰ, হোজাই আৰু দলগাঁৱত অনুভূত হয়। এই মুহূৰ্তত আমি নিউজ ডেস্কৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। শনিবাৰে পুৱা 8:34 অনুভূত হয় ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলা বুলি জানিব পৰা গৈছে। ভূগৰ্ভৰ পৰা 14 কিলোমিটাৰ গভীৰতাত ভূমিকম্পটোৰ অভিকেন্দ্ৰ। ভূমিকম্পটোৰ প্ৰাবল্য আছিল ৰিক্টাৰ স্কেলত 3.9। নগাঁও, মৰিগাঁও, কাৰ্বি আংলং, কলিয়াবৰ, হোজাই আৰু দলগাঁৱত কম্পন অনুভূত হয়। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। শনিবাৰে পুৱা 8:34 অনুভূত হয় ভূমিকম্পৰ এই জোকাৰণি। আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ জিলা বুলি জানিব পৰা গৈছে। ভূগৰ্ভৰ পৰা 14 কিলোমিটাৰ গভীৰতাত ভূমিকম্পটোৰ অভিকেন্দ্ৰ। ভূমিকম্পটোৰ প্ৰাবল্য আছিল ৰিক্টাৰ স্কেলত 3.9। আৰু এই কম্পন নগাঁও, মৰিগাঁও, কাৰ্বি আংলং, কলিয়াবৰ, হোজাই আৰু দলগাঁৱত অনুভূত হয়।